শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আপোনালোকে সঘনাই মোক এটা প্ৰশ্ন কৰি আছে যে কি আমাৰ ইউটিউব যিটো আমাৰ দীক্ষা যিটো ট্ৰেইনিংটো আমাৰ কমপ্লিট হৈছে নে নাই, সেইটো কেনেকৈ গম পাম, বা চাৰ্টিফিকেট কেতিয়া পাম, বা কমপ্লিট হোৱাৰ পিছত হ'বৰ বাবে গোটেইকেইটা পইণ্ট ক্লিক কৰিব লাগে নে এটা পইণ্ট ক্লিক কৰিলে কমপ্লিট হ'ব, এই গোটেইবিলাক প্ৰশ্ন সুধি আছে। লগতে আপোনালোকে আৰু এটা প্ৰশ্ন সুধি আছে, এই কোৰ্চটোৰ ডিউৰেশ্যন কিমান দিনৰ ভিতৰত এই কোৰ্চটো কমপ্লিট কৰিব লাগিব, আৰু লগতে একে বহাই গোটেই কোৰ্চখিনি কমপ্লিট কৰিব লাগিব নেকি। এই সকলোবিলাক প্ৰশ্নৰ উত্তৰ আজি মই দিম, গতিকে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। আৰু আশা কৰোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগত ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব। আৰু ছাৰ বাইদেউসকল, আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে আপোনালোকৰ দৰে আন এজন শিক্ষাগুৰুৱেও তেওঁলোকৰ মনত উদয় হোৱা প্ৰশ্নসমূহ এই ভিডিঅ'টোৰ জৰিয়তে পাবলৈ সক্ষম হয়। তেতিয়াহ'লে আহক ছাৰ বাইদেউসকল, আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, প্ৰথমতে আপোনালোকে কোৰ্চটো কৰিবৰ কাৰণে মডুল 1ৰ যিটো লিংক, সেই লিংকটোত ক্লিক কৰিব লাগিব। যদি আপোনালোকে ইতিমধ্যে লিংকটো পাইছে তেতিয়াহ'লে এই লিংকটোত ক্লিক কৰিব পাৰে, আৰু যদি লিংকটো এতিয়ালৈকে পোৱা নাই, মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ আপোনালোকে ক্লিক কৰিব পাৰে। শিক্ষাগুৰুসকল, বাকী প্ৰশ্নৰ উত্তৰ দিয়াৰ আগতে মই আপোনালোকক এই কোৰ্চটোৰ ডিউৰেশ্যন, অৰ্থাৎ কিমান দিনৰ ভিতৰত কোৰ্চটো কমপ্লিট কৰিব লাগিব সেই কথাটো ক'ব বিচাৰিছোঁ। এই কোৰ্চটো আৰম্ভ হৈছে 19/11/2020 তাৰিখৰ পৰা, আৰু এই কোৰ্চটো শেষ হ'ব 3/12/2020 তাৰিখে, অৰ্থাৎ আপোনালোকে 3/12/2020 তাৰিখৰ ভিতৰত যিকোনো প্ৰকাৰে এই কোৰ্চটো কি কৰিব লাগিব, কমপ্লিট কৰিব লাগিব। তাৰপিছত এই কোৰ্চটো অফ কৰি দিয়া হ'ব, অৰ্থাৎ প্ৰত্যেকটো মডুলৰে ডিউৰেশ্যন 15 দিনকৈ দিয়া হৈছে। গতিকে লাষ্ট ডেট হৈছে 3/12/2020। আপোনালোকে খৰধৰ কৰাৰ প্ৰয়োজন নাই। 3/12/2020 তাৰিখৰ ভিতৰত যিকোনো প্ৰকাৰে আপোনালোকে কোৰ্চটো কমপ্লিট কৰিবৰ কাৰণে চেষ্টা কৰক। যেতিয়া লিংকত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত এনেকুৱা এখন পেজ দেখিবলৈ পাব, আৰু এই পেজখনত কি দিয়া আছে, AS পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণৰ শ্ৰেণীকোঠা। আৰু এতিয়া আপোনালোকে কি কৰিব লাগিব, পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণ শ্ৰেণীকোঠাত ক্লিক কৰিব লাগিব, আৰু ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ এখন স্ক্ৰীণ দেখিবলৈ পাব। আৰু এই স্ক্ৰীণখনৰ তলত আপোনালোকে চাওক কি দিয়া আছে, জইন কোৰ্চ বুলি দিয়া আছে, আৰু জইন কোৰ্চত যেতিয়া ক্লিক কৰিলে ইয়াতে দেখা পাব টু এছেছ দি কোৰ্চ ইউ হেভ টু লগ ইন এণ্ড জইন দি কোৰ্চ। যেতিয়া আপোনালোকে লগ ইন কৰিব, লগ ইন কৰাৰ পিছত আপোনালোকে কি দেখিবলৈ পাব, এই এনেকুৱা ধৰণৰ এখন স্ক্ৰীণ দেখিবলৈ পাব, আৰু এই স্ক্ৰীণখনত কি থাকিব চাওক, আপোনালোকে ষ্টাৰ্ট লাৰ্ণিং লিখিবলৈ পাব। ষ্টাৰ্ট লাৰ্ণিঙৰ অৰ্থ হৈছে আপোনালোকক কি কোৱা হৈছে, আপোনালোকে যিটো মডুল 1টো লাৰ্ণিং অৰ্থাৎ শিকিবৰ কাৰণে আৰম্ভ কৰক। যেতিয়ালৈকে আপোনালোকৰ এই ষ্টাৰ্ট লাৰ্ণিং অপশ্যনটো ইয়াতে দেখিবলৈ পাব, তেতিয়ালৈকে আপোনালোকে এটা কথা মন কৰক, আপোনালোকে কোৰ্চটো আৰম্ভ কৰা নাই। অৰ্থাৎ যেতিয়ালৈকে আপোনালোকে কোৰ্চটো আৰম্ভ নকৰে তেতিয়ালৈকে ইয়াতে ষ্টাৰ্ট লাৰ্ণিং দেখিবলৈ পাব, আৰু কোৰ্চটো অৰ্থাৎ শিকিবৰ কাৰণে বা ইয়াতে ষ্টাডি কৰিবৰ কাৰণে বা অধ্যয়ন কৰিবৰ কাৰণে যেতিয়া আৰম্ভ কৰিব, এই ষ্টাৰ্ট লাৰ্ণিঙৰ তাৰ ঠাইত কি দেখিবলৈ পাব, আপোনালোকে কণ্টিনিউ লাৰ্ণিং দেখিবলৈ পাব। এই পেজটোৰ একেবাৰে তলত যদি আপোনালোকে চায়, তেতিয়াহ'লে আপোনালোকে আন এটা কথা দেখিবলৈ পাব। আহকচোন আমি সেই কথাটো চাওঁ। যিমানে আপোনালোকে তললৈ গৈ থাকিলে ষ্টাৰ্ট লাৰ্ণিঙৰ যিটো পেজ, সেই পেজটোৰ একেবাৰে ওপৰলৈকে উঠাই দি তললৈ গৈ থাকিলে কি দেখা পাব, ইয়াতে কোৰ্চ প্ৰগ্ৰেছ 0% কমপ্লিটেড দেখুওৱা হৈছে। অৰ্থাৎ আপোনালোকে এতিয়ালৈকে কি কৰা নাই, কোৰ্চটো কমপ্লিট কৰিবৰ কাৰণে সক্ষম হোৱা নাই। অৰ্থাৎ আপোনালোকে 1%ও কোৰ্চ কমপ্লিট হোৱা নাই। অৰ্থাৎ আপোনালোকে কি কৰা নাই, কোৰ্চটোৰ ভিতৰলৈকে সোমাবৰ কাৰণে সক্ষম হোৱা নাই, যিহেতু ওপৰত আমাৰ কি আছে, ষ্টাৰ্ট লাৰ্ণিং আছে। আৰু এই যেতিয়ালৈকে ওপৰত ষ্টাৰ্ট লাৰ্ণিং থাকিব আৰু তলত 0% কমপ্লিট থাকিব, তেতিয়ালৈকে আপোনালোকে ধৰি লওক যদিও আপুনি কিবাকিবি ক্লিক কৰিছে বা কিবাকিবি চাৰ্চ কৰিছে, কিন্তু আপোনালোকৰ কি হোৱা নাই, কোৰ্চটো এতিয়ালৈকে প্ৰগ্ৰেছ হোৱা নাই। কোৰ্চটো প্ৰগ্ৰেছ হ'বৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ ওপৰত যিমানকেইটা পইণ্ট আছে গোটেইকেইটা পইণ্ট ক্লিক কৰিব লাগিব। এটা পইণ্ট ক্লিক কৰাৰ পিছতহে আন এটা পইণ্টলৈকে যাব লাগিব, আৰু আটাইকেইটা পইণ্ট ক্লিক কৰা হোৱাৰ পিছতহে বা চাৰ্চ কৰা হোৱাৰ পিছতহে আপোনালোকে আপোনালোকৰ কোৰ্চটো কমপ্লিট হোৱা বুলি বুজাব। আহকচোন এতিয়া আমি
এটা এটা কৰি প্ৰত্যেকটো পইণ্ট ক্লিক কৰি তাৰ ভিতৰত কি আছে চাবৰ কাৰণে চেষ্টা কৰোঁ। প্ৰথমতে আমি কি কৰিম, মডুলৰ উদ্দেশ্য কি সেই উদ্দেশ্য চাবৰ কাৰণে চেষ্টা কৰিম। অৰ্থাৎ উদ্দেশ্য কি আছে সেই বিষয়টো আমি জানি লোৱাৰ পিছতহে আমি চাৰ্চ কৰিম। মই মডুলৰ উদ্দেশ্যত ক্লিক কৰিলোঁ আৰু ক্লিক কৰাৰ পিছত এনেকুৱা এখন এটা বটম আহিলে আৰু তাতে মডুলৰ উদ্দেশ্য বুলি এনেকৈ পেজটো লোডিং হ'ব। আপোনালোকে পেজটো লোডিং হোৱাৰ কাৰণে অলপ সময় ৱেইট কৰক আৰু অলপ সময় ৱেইট কৰাৰ পিছত আপোনালোকৰ স্ক্ৰীনত এনেকুৱা এখন পেজ দেখিবলৈ পাব। ইয়াত দেখুওৱা হৈছে ইউ জাষ্ট কমপ্লিটেড মডুলৰ উদ্দেশ্য, অৰ্থাৎ আপোনালোকৰ মডুলৰ উদ্দেশ্য যিটো হয় সেই উদ্দেশ্যটো আপোনালোকে এইমাত্ৰ কমপ্লিট কৰিলে। এতিয়া আপুনি মডুলৰ উদ্দেশ্য কমপ্লিট কৰাৰ পিছত আপুনি কি এই তলৰ যিটো আছে মডুলৰ উদ্দেশ্যৰ তলৰ উদ্দেশ্যৰ 2 নম্বৰ ভাগটো যিটো হয় সেই ভাগটো চাবৰ কাৰণে চেষ্টা কৰক। 2 নম্বৰ ভাগটো হৈছে বিষয়বস্তুৰ বিৱৰণ। অৰ্থাৎ আপুনি এতিয়া কি কৰিব লাগিব, বিষয়বস্তুৰ বিৱৰণত ক্লিক কৰিব লাগিব। আৰু যেতিয়া আপুনি বিষয়বস্তুৰ বিৱৰণত ক্লিক কৰাৰ পিছত আপোনালোকে ঠিক সেইদৰে আগৰ দৰে অলপ সময় ৱেইট কৰিব লাগিব আৰু আপোনালোকে অলপ সময় ৱেইট কৰাৰ পিছত এনেকুৱা এখন পেজ দেখিবলৈ পাব, ইউ জাষ্ট কমপ্লিটেড বিষয়বস্তুৰ চমু বিৱৰণ। এই দুটা কমপ্লিট হোৱাৰ পিছত আপোনালোকে কি কৰিলে, ওপৰৰ পইণ্ট দুটা কমপ্লিট কৰা বুজালে, অৰ্থাৎ জাষ্ট কমপ্লিটেড বুলি দেখুৱাইছে। গতিকে ইয়াৰ পিছত আমি কি হয় সেইটো অকণমান চাবৰ কাৰণে চেষ্টা কৰিম। এতিয়া আপোনালোকে চাওক, এই স্ক্ৰীনখনত মডুলৰ অৱলোকনটোত গ্ৰীণ যিটো বটম হয় গোটেই 100% গ্ৰীণ হৈ উঠা নাই, 50% গ্ৰীণ হৈছে, কিন্তু এই 100% গ্ৰীণ হোৱা নাই। অৰ্থাৎ ইয়াৰ উদ্দেশ্য এইটোৱে হৈছে আপুনি মডুলৰ অৱলোকনটো গোটেইখিনি কমপ্লিট কৰিব পৰা নাই। এতিয়া বিষয়বস্তু চমু বিৱৰণটোত আপোনাৰ ৰাইট চিন আহিছে, অৰ্থাৎ বিষয়বস্তু চমু বিৱৰণটোহে আপোনাৰ কমপ্লিট হ'ল। মডুলৰ উদ্দেশ্যটো এতিয়াও আপোনাৰ কমপ্লিট হোৱা নাই, অৰ্থাৎ তাতে ৰাইট চিন অহা নাই। যিহেতু মডুলৰ উদ্দেশ্যত ৰাইট চিন অহা নাই, আমি পুনৰবাৰ মডুলৰ উদ্দেশ্যত আমি ক্লিক কৰিম আৰু ক্লিক কৰাৰ কিছু সময় পিছত আপোনালোকে এনেকুৱা এখন পেজ দেখিবলৈ পাব, ইউ জাষ্ট কমপ্লিটেড মডুলৰ উদ্দেশ্য। অৰ্থাৎ ইয়াৰ আগৰবাৰ যদিও মডুলৰ উদ্দেশ্যটো কমপ্লিট কৰিছিলোঁ কিন্তু আমাৰ কমপ্লিট হৈ নুঠিল। সেইকাৰণে মানে গোটেই বস্তুটো কমপ্লিট ৰাইট চিন নাহিল। এতিয়া চাওক, আপোনালোকে মডুলৰ অৱলোকনটোত আগতে আধা গ্ৰীণ আছিল, এতিয়া সম্পূৰ্ণ ৰাইট চিন আহি গ'ল। অৰ্থাৎ মডুলৰ যিটো অৱলোকনটো এতিয়া আপোনালোকে কমপ্লিট কৰিলে। এতিয়া আপুনি যদি পেজখন তলৰ ফালে নুমাই আনে দেখিবলৈ পাব, চাওক কোৰ্চ প্ৰগ্ৰেছ 6% কমপ্লিটেড। অৰ্থাৎ ইয়াৰ আগতে প্ৰথমতে কি আছিল, আপোনালোকৰ কোৰ্চ কমপ্লিটেড 0% আছিল আৰু এতিয়া কোৰ্চ কমপ্লিটেড কি হ'ল, 6% হ'ল। অৰ্থাৎ আপোনালোকৰ নিষ্ঠাৰ যিটো ট্ৰেইনিঙৰ বাবে যিটো আপোনালোক ফাৰ্ষ্ট মডুল দিয়া হৈছিলে, ফাৰ্ষ্ট মডুলটো আপোনালোকে কি কৰিলে, 0%ৰ পৰা 6% কমপ্লিট কৰিলে। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় বুজিবৰ কাৰণে সক্ষম হৈছে যে আপোনালোকে কি কৰিলে, এতিয়া কোৰ্চত সোমাই যাবৰ কাৰণে সক্ষম হৈছে। আৰু লগে লগে ইয়াতে কি আহিছে, কণ্টিনিউ লাৰ্ণিং আহিছে। অৰ্থাৎ প্ৰথমতে আছিল ষ্টাৰ্ট লাৰ্ণিং, এতিয়া কি হ'ল, কণ্টিনিউ লাৰ্ণিং আহিছে। অৰ্থাৎ আপুনি ষ্টাৰ্ট লাৰ্ণিঙৰ পৰা কণ্টিনিউ লাৰ্ণিং কৰিছে, মানে আপুনি কি কৰিছে, শিকি আছে। অৰ্থাৎ আপুনি এই পাঠ্যক্ৰম আৰু অন্তৰ্ভুক্তিকৰণ শ্ৰেণীকোঠাৰ যিটো মডুল হয় সেই মডুলটো আপোনালোকে শিকিবৰ কাৰণে সক্ষম হৈছে আৰু এই মডুলটো আপোনালোকে শিকি আছে। ছাৰ বাইদেউসকল, আপোনালোকে আপোনালোকৰ মনত উদয় হোৱা আটাইকেইটা প্ৰশ্নৰ উত্তৰ নিশ্চয় পাবৰ কাৰণে সক্ষম হৈছে। এতিয়াও যদি কিবা প্ৰশ্নৰ উদয় আপোনালোকৰ মনত হৈছে বা আপোনালোকে এতিয়াও যদি কিবা বুজি নোপোৱাভাৱে আছে, সেই প্ৰশ্ন আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰক বা মোৰ হোৱাটছআপ নম্বৰ মই গ্ৰুপত মই ডেছক্ৰিপশ্যনত দি দিছোঁ, মোক হোৱাটছআপত মেছেজো কৰিব পাৰে বা মোক ফোনো কৰিব পাৰে। আপোনালোকে যিকোনো ধৰণৰ অসুবিধা বা মনত উদয় হোৱা প্ৰশ্ন মোক আপোনালোকে পঠাওক আৰু আপোনালোকে যাতে ভালভাৱে আৰু এই বুজি পোৱাকৈ নিষ্ঠাৰ যিটো ট্ৰেইনিংটো কৰিব পাৰে তাৰ বাবে মই আশা কৰিলোঁ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকে মেছেজটো এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে প্ৰত্যেকজন ছাৰ বাইদেৱে এই ভিডিঅ'টো পাবৰ কাৰণে সক্ষম হয়। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, পুনৰ এটি নতুন ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। ধন্যবাদ।